একটু মা ইউটিউব চ্যানেললৈ মোৰ সকলো কৰ্মীলৈ সহকৰ্তালৈ মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে মোৰ অভিনন্দন আপোনালোকক জাচিলোঁ। চ' আজি এটা বেগটো মা ইউটিউব চেনেললৈ আপোনালোকৰ সকলোলৈ মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে যিসকলে মোক কমেণ্ট কৰিছে শ্বেয়াৰ কৰিছে তেওঁলোকক মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে মোৰ ভিডিঅ'বিলাক আপোনালোকে শেষলৈকে চাব। আৰু চ' এতিয়া মই আন এটি ভিডিঅ'লৈ আহিছোঁ, আপোনালোকে সম্পূৰ্ণভাৱে মোৰ ভিডিঅ'টো চাই যাবৰ কাৰণে নাপাহৰিব গাইজ প্লিজ। আজি মোৰ ৰেচিপিটো হ'ল আপোনাৰ, এয়া মই মানে চাটনি কৰি লৈ পিচি লৈছোঁ, এয়া মোৰ চানা বুট আৰু আপোনাৰ ৰহৰ দালি এনেকৈ মই তৈয়াৰ কৰি লৈছোঁ। আৰু ইয়াতে মই আপোনাৰ চাৰিটা কণী দিছোঁ আৰু ইয়াতে মই নহৰু পিচা দিব লাগিব, আদা আৰু নহৰু পিচা দিছোঁ মই। মই এই বস্তুটো মই এনেকৈ ৰাখি থ'ব লাগিব, তাৰপিছত আপোনালোকক মই ইয়াৰ কি হ'ব মই আপোনালোকক শেষ পৰ্যায়ত দেখাই আছোঁ। আৰু 5 মিনিট মই এনেকৈ ৰাখিব লাগিব, এনেকৈ মই বস্তুখিনি ফিটি ল'ব লাগিব, খুবেই মোৰ প্ৰয়োজনীয়, মিক্স কৰি ল'ব লাগিব, তাৰপিছতহে আপোনাৰ বস্তুটো এটা হেৰি বহিব। আৰু চ' এতিয়া মই হৈ গ'ল, 5 মিনিট মই ৰখাব লাগিব। চ' গাইজ এতিয়া মোৰ 5 মিনিট মিলাবত হৈ গ'ল আৰু মিলোৱা হৈ গ'ল। এনেদৰে মই এইটো মই কেৰি বেগ নহয় পলিথিন নহয়, এইটো মোৰ ভুজিয়া অনা পেকেট। আৰু অন্য পদ্ধতিটো আপোনালোকে দিব পাৰে, এইখিনি মই এনেদৰে মই সুমুৱাই দিম, এনেকৈ মই বৰ্তমান মই সুমুৱাই দিব লাগিব। মই বান্ধি ল'ব লাগিব, এনেকৈ মই বান্ধি ল'লে মোৰ খুবেই ভাল হ'ব বস্তুখন। এতিয়া মই বৰ্তমান বইল কৰি ল'ম, ল'ব লৈ পেলাই মই কুকাৰত ঢালাৰ পিছত মই গাইজ এনেদৰে মানে পানীতে হেৰি কৰিব লাগিব, তাৰপিছত মই এটা বা দুটা চিটি মাৰিব লাগিব, তাৰপিছত দেখিব আপুনি বস্তুটো কেনেকুৱা পদ্ধতিত আকৌ হৈ যাব। এই বস্তুটো মই প্ৰথমে বইল কৰি ল'ব লাগিব। চ' এতিয়া মই ঢাকনিখন বৰ্তমান মই মাৰি দিম, মাৰি দি পেলাই মই এটা চিটি মাৰিবলৈ দিব লাগিব, তাৰপিছত আপোনালোকে দেখিব এই বস্তুটো মই কেনেকুৱা পদ্ধতিতে কৰি দিম। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব আৰু মানে কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। মোৰ ৰেচিপিটো আপোনালোকে চাব আৰু ইমান ধুনীয়া সুন্দৰভাৱে ইয়াক মানে মই তৈয়াৰী কৰিছোঁ। এই বস্তুটো এতিয়া মই পিচ পিচ কৰি পেলাই গাইজ মই কাটিব লাগিব, তাৰপিছত আপোনাৰ গোটেই মছলা দি পেলাই আপোনাৰ মানে গৰম মছলাৰ পৰা ধৰি আপোনাৰ চ' গাইজ ইমান এটা সুন্দৰ দেখিব লাগিছে। আৰু মই ইয়াতে কণী ঢালিছোঁ 4টা আৰু আপোনাৰ ৰহৰ দালি আৰু মগু দালি আৰু এইটো দালি আছে মই ব্যৱহাৰ কৰিছোঁ। এয়া এনেকৈ কৰি তৈয়াৰী কৰি ল'ব আপোনালোকে আৰু শেষত আপোনালোকে কেনেকুৱা মোৰ চব্জিটো হয় আপোনালোকে নিশ্চয় চাই যাব আৰু শেষলৈকে আপোনালোকে চাব বুলি মই আশাবাদী। আৰু এতিয়া মই মিঠাতেলকণ ঢালিছোঁ ৰেচিপিটো বনাবৰ কাৰণে আপোনালোক। এতিয়া মই দুটামান মিঠৈ কুটি প্ৰয়োগ কৰিম, আদা আৰু নহৰু মই হেৰি কৰিম।
তেজপাত ঢালিছোঁ আৰু লগতে মই কেঁচা জলকীয়া দুটামান ঢালি দিছোঁ গাইজ আৰু মই পিঁয়াজ ঢালিছোঁ এনেদৰে মই সবজিখন ভুনি ল'ব লাগিব এনেদৰে মই সবজিখন ভুনি লোৱাৰ পিছত পিঁয়াজিখিনি মই এনেকৈ ভুনি ল'ব লাগিব আদা দিছোঁ আৰু নহৰু পিঁয়াজ আদা আৰু আপোনাৰ কেঁচা জলকীয়া তেজপাত গোটেইখিনি মই পৰি কৰি লৈছোঁ আৰু গোল্ডেন ফ্ৰাই নোহোৱালৈকে আপোনালোকে গোল্ডেন হ'ব তাৰপিছত আপোনালোকে আপোনালোকৰ যিখিনি ৰেচিপিৰ কাৰণে আপুনি তৈয়াৰী কৰিছে সেইখিনি আপুনি ঢালি ল'ব আৰু আপোনাৰ বৰ্তমান অকণমান হৈছে মোৰ এতিয়া মই এতিয়া অলপমান বৰ্তমান ৰঙচুৱা হৈছে সেই ৰঙচুৱাখিনি হোৱাৰ পিছত মই হালধি পাউডাৰ ঢালিম আৰু লগতে নিমখ ঢালিম সোৱাদ পৰিমাণে আৰু মই গৰম মছলা ঢালিম এক চামুচ নিমখ ঢালিবই লাগিব সোৱাদ অনুযায়ী মই ঢালি দিছোঁ আৰু মই জলকীয়া পাউডাৰ ঢালি দিছোঁ অলপমান আৰু গৰম মছলা ঢালিছোঁ আৰু লগতে হালধি ঢালিছোঁ বিলাহী ঢালি দিছোঁ বিলাহীকণো মই এই হেৰি মছলাকণৰ লগত মই ভালদৰে ভুনি ল'ব লাগিব এটামান মটৰ ঢালি দিছোঁ কেঁচা মটৰ অলপমান মই পানী ঢালিম অকণমান মই বেছি নাঢালোঁ অকণমান মই উতলিবলৈ দিম আপোনালোকে মোৰ এই ৰেচিপি ভিডিঅ'টো আপোনালোকে শেষ কৰি চাব আৰু চাবলৈ নাপাহৰিব প্লিজ গাইজ আপোনালোকক এই ৰেচিপিটো পোষ্ট কৰিছোঁ চ' আপোনালোকে সকলোৱে মোৰ ভিডিঅ'টো শেষলৈকে চাব বুলি মই আশা কৰি আছোঁ আৰু ভাল পালে আপোনালোকে কমেণ্ট কৰিব আৰু নাপাহৰিব আৰু প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব আপোনালোকে চ' এনেদৰে আপোনালোকে ঘৰতে তৈয়াৰী কৰি খালে খুবেই বহুতেই ভাল লাগে আৰু সম্পূৰ্ণভাৱে মোৰ মছলাত বিলাহীকণো হেৰি হৈ গ'লগৈ মিলি গৈছেগৈ আৰু আপোনাৰ এতিয়া মই পিছত মই এই বস্তুটো যে আপোনাৰ দালি আৰু কণী দি পেলাই যে মই গোটা গোটা পিচ কৰি থৈ দিছিলোঁ আপোনাৰ এইকণ মই এতিয়া যিহেতু ঢালিবই লাগিব বহুত সুন্দৰভাৱে মোৰ হৈছে আৰু চ' আপোনালোকেও চাবলৈ নাপাহৰিব আৰু মোৰ দৰে এনেকুৱাকৈ ৰেচিপি আপোনালোকে নিজৰ ঘৰতে তৈয়াৰী কৰি বনাবচোন আৰু সোৱাদ ল'ব বহুত খুবেই ভাল লাগিছে যিহেতু ইমান ধুনীয়া সুন্দৰ এটা হৈছে আপোনালোকে নিজেই প্ৰত্যক্ষ কৰিব পাৰিব আপোনালোকে এনেদৰে বনাই খাবচোন গাইজ আৰু মই এতিয়া বৰ্তমান মই পানী অকণমান ঢালিবই লাগিব ইমান ধুনীয়া সুন্দৰভাৱে মোৰ পিচখিনি হৈছে আৰু আপোনাৰ এনেদৰে আপোনালোকে ঘৰতে সোৱাদ ল'ব গাইজ আৰু অকণমান মই উতলিব দিছোঁ তাৰপিছত কি মোৰ হ'ল বেচন আৰু বেচনকণ মই লৈ লৈছোঁ আৰু মই